কাৰোবাক সন্মান হানি কৰিবলৈ বা অসন্মান কৰিবলৈ হ'লে শিক্ষাৰ দৰকাৰ নাই, কিন্তু কাৰোবাক সন্মান দিবলৈ হ'লে শিক্ষাৰ দৰকাৰ। আৰু সেয়া হৈছে পিতৃ মাতৃয়ে দিয়া শিক্ষা। নিস্বাৰ্থ ভালপোৱাও সেইজনৰ বাবে অভিনয় যিজন এৰি যোৱাৰ সিদ্ধান্তত অটল। যি বেছি মিঠা মিঠা কথা কয় পিছফালৰ পৰা সেইজনেই আগতীয়াকৈ চুৰি মাৰে। প্ৰতিদিনে অন্ততঃ 1% হ'লেও নিজক উন্নত কৰিবলৈ চেষ্টা কৰক। দেখিব সেই 1% কৰা চেষ্টা বছৰৰ শেষত 365% হৈছে। যিকোনো সম্পৰ্কৰ পাছৱৰ্ড হৈছে বিশ্বাস। মানুহ বাছি থকাটোৱেই অস্বাভাৱিক, মৃত্যু তেনেই স্বাভাৱিক। আজি হয়তো আপোনাৰ বেয়া সময় চলিব পাৰে, কিন্তু সেয়া গোটেই জীৱন নাথাকে। আৰু আজি আপুনি যাক চিনি পালে তেওঁ গোটেই জীৱন মনত থাকিব। কাকো কেতিয়াও বেছি আপোন কৰি নল'ব। বেছি আপোন হ'বলৈ যদি যায় তেন্তে দুখৰ বাহিৰে তেওঁৰ পৰা একোৱেই নাপাব। ঈশ্বৰে সকলোকে সকলো নিদিয়ে, হয় কাৰোবাক দি পৰীক্ষা লৈ চায়, নহ'লে কাৰোবাক নিদিয়াকৈ ধৈৰ্যৰ পৰীক্ষা লয়। জোৰ কৰি কোনেও কেতিয়াও কোনো বস্তু পাব নোৱাৰে। ভাগ্য থাকিলে কোনেও একো কাঢ়ি নিব নোৱাৰে। দেখিবলৈ সুন্দৰ বা ধুনীয়া মানুহ এই পৃথিৱীত আপুনি অনেকজন পাব, কিন্তু যাৰ মন সুন্দৰ তেনে মানুহ কেৱল ভাগ্যৰ বলতহে পোৱা যায়। যি আপোনাক অৱহেলা কৰিব তেওঁক ধন্যবাদ দি তেওঁৰ ওচৰৰ পৰা দূৰ হৈ যাওক, কাৰণ তেওঁৰ অৱহেলাৰ কাৰণেই হয়তো আপোনাৰ জীৱনত উন্নতি আৰম্ভ হ'ব। অৱহেলাৰ পৰা মানুহে বহু বেছি শিকিব পাৰে। অৱহেলাই মানুহৰ জ্ঞান শক্তি বৃদ্ধি কৰে। অৱহেলাই মানুহৰ শুই থকা মগজুক জাগ্ৰত কৰে। কাকো ভালদৰে চিনি নোপোৱাকৈ, কাৰো বিষয়ে ভালদৰে নজনাকৈ মন খুলি নিজৰ সকলো কথা কেতিয়াও নক'ব। মনত ৰাখিব, আজিৰ যুগত বিশ্বাসৰ মৰ্যাদা কোনেও নাৰাখে। জীৱনৰ যাত্ৰা পথত যদি বাৰে বাৰে পিছলি পৰে তেন্তে সেই পথটোক সলনি কৰক, সপোনটোক নহয়। মনত ৰাখিব, এজোপা গছে নিজৰ পাতহে সলায়, ঠাই কেতিয়াও নসলায়। মনোবিজ্ঞানীসকলে কোৱা 7টা মূল্যৱান কথা সদায় মনত ৰাখিব। 1, কোনোবাই যদি সাধাৰণ কথাতে বহু বেছি হাঁহে তেন্তে তেওঁ ভিতৰৰ পৰা খুবেই অকলশৰীয়া। 2, যদি কোনোবাই জোখতকৈ বেছি শুৱে তেন্তে তেওঁ অসুখী। 3, যদি কোনোবাই কম কথা কয় আৰু যি কথা কয় সেয়া যদি জোখতকৈ বেছি খৰকৈ কয় তেন্তে বুজিব তেওঁ কিবা গোপনে ৰখাৰ চেষ্টা কৰিছে। 4, যি কান্দিব নোৱাৰে তেওঁ দুৰ্বল প্ৰকৃতিৰ। 5, যদি কোনোবাই অস্বাভাৱিকভাৱে খাদ্য খায় তেনেহ'লে জানিব তেওঁ কোনো মানসিক চাপত আছে। 6, যি অলপতে কান্দে সৰু কথাতে যাৰ চকু পানী ওলায় তেওঁ নিৰ্দোষী আৰু কোমল অন্তৰৰ। 7, যদি কোনোবাই সৰু সৰু কথাতে খং কৰে তেন্তে তেওঁক মৰম ভালপোৱাৰ প্ৰয়োজন। কথা ক'বলৈ যিমান বেছি অৰ্হতা বা যোগ্যতা লাগে, নীৰৱতা অৱলম্বন কৰিবলৈ তাতোতকৈ বহু বেছি যোগ্যতা লাগে। কাঁইটৰ পৰা বাচিবলৈ জোতা পিন্ধিব লাগে, কিন্তু গোটেই পৃথিৱীত কাৰ্পেট পাৰি দিয়াৰ কোনো প্ৰয়োজন নাই। ঠিক সেইদৰে যদি আপুনি শান্তি বিচাৰে তেন্তে নিজকে সলনি কৰাৰ চেষ্টা কৰা উচিত, আনক নহয়। সৎ বা মহৎ লোকৰ সমালোচনা কৰা খুবেই সহজ, কিন্তু তেওঁলোকৰ দৰে নিজকে গঢ়ি তোলাটো বহু বেছি কঠিন। প্ৰেম ভালপোৱাত কাজিয়া থাকিবই, কাজিয়াৰ পিছত যদি পুনৰ দুয়োজনৰ মিল হয় সেয়াহে প্ৰকৃত ভালপোৱা। হেৰুওৱাৰ বেদনা কিমান গধুৰ সেয়া একমাত্ৰ সেইজনেহে বুজে যি তেওঁৰ প্ৰিয়জনক ইতিমধ্যেই হেৰুৱাইছে। আজিকালি প্ৰয়োজন অবিহনে কোনেও মাত এষাৰ নিদিয়ে। প্ৰয়োজন অবিহনে কোনো কাৰো ঘৰলৈ নাযায়। স্বাৰ্থ নাথাকিলে কোনো কাৰো সৈতে নাথাকে। নিস্বাৰ্থভাৱে কোনেও কাকো আদৰ শ্ৰদ্ধা নকৰে। মানুহবোৰ কিয় এনেকুৱা হৈছে? আমি প্ৰায়ে ভাবোঁ যে আমাৰ স্মৃতিশক্তি খুবেই দুৰ্বল, কিন্তু যেতিয়া আমি কাৰোবাক পাহৰাৰ চেষ্টা কৰোঁ, বেয়া চিন্তা ভাৱনাক মনৰ পৰা দূৰ কৰিব বিচাৰোঁ, তেতিয়া আমি বুজিব পাৰোঁ যে আমাৰ স্মৃতিশক্তি কিমান বেছি শক্তিশালী। কাৰণ আমি হাজাৰ চেষ্টা কৰিও এইবোৰ স্মৃতিৰ পৰা দূৰ কেতিয়াও কৰিব নোৱাৰোঁ। স্বাৰ্থপৰ মানুহবোৰেই জীৱনত ভালে থাকে, বাকীবোৰটো কেৱল আনৰ কাৰণে ভালে থাকে। মানুহ কেতিয়াও ইচ্ছা কৰি সলনি নহয়। কিছুমান মানুহৰ অৱহেলা, কিছু মানুহৰ স্মৃতি, কিছু লোকৰ ব্যৱহাৰ, লগতে পৰিস্থিতি আৰু সময়েহে মানুহক সলনি হ'বলৈ বাধ্য কৰায়। জীৱনৰ অভিজ্ঞতাৰ পৰা এটা কথা কওঁ, যিমান দিন অকলে থাকিব সিমান দিন ভালে থাকিব পাৰিব। যিজনে আপোনাক সত্যবাদী বুলি বিশ্বাস কৰে তেওঁৰ ওচৰত মিছা কথা কোৱাটো নিকৃষ্ট চূড়ান্ত বিশ্বাসঘাতকতা। আপোনাৰ পত্নীয়ে চাকৰি কৰক বা নকৰক, পত্নীৰ উপাৰ্জন থাকক বা নাথাকক, প্ৰতিমাহে তেওঁৰ হাতত অলপ টকা দি কওক যে এই টকা তুমি নিজৰ ইচ্ছামতে খৰচ কৰা, মই কেতিয়াও ইয়াৰ হিচাপ নলওঁ। বিশ্বাস কৰক, এনেকৈ কোৱাৰ পিছত আপোনাৰ পত্নীয়ে কেতিয়াও ইচ্ছা বা নিজৰ মতে সেই টকা খৰচ নকৰে। বৰঞ্চ যেতিয়া আপোনাৰ বিপদ আহিব তেতিয়া সকলোতকৈ প্ৰথমেই তেওঁ সেই সহায়ৰ হাতখন আগবঢ়াই দিব।
বেয়া সংগত থাকিলে এসময়ত গৈ ভালটোও বেয়া হৈ পৰে। আমাৰ বয়স বঢ়াৰ সমানে সমানে ইগোও বাঢ়িছে, ভালপোৱা মানুহৰ সংখ্যা কমিছে, আপোন মানুহবোৰ দূৰ হৈ গৈছে, আপোনবোৰেই ঠগিছে, প্ৰতাৰণা কৰিছে। এইটোৱে আজিৰ বাস্তৱতা। আপোনজনক হেৰুওৱাতকৈ ঘৰ হেৰুৱাই ভাল, কাৰণ ঘৰ হেৰুৱালে ৰাস্তাটো থাকিব পাৰি, কিন্তু প্ৰিয়জন হেৰাই গ'লে না ঘৰত থাকিব পাৰি না ৰাস্তাত থাকিব পাৰি। জীৱনত কাৰোবাক পোৱাটো একো ডাঙৰ কথা নহয়, আপুনি যাক পাইছে তেওঁক জীৱনৰ শেষ পৰ্যন্ত কাষত পোৱাটোহে ডাঙৰ কথা। অতীতৰ বেয়াখিনি পাহৰি যাব লাগে, কিন্তু সকলো সময়তে অতীতক পাহৰি যোৱাটো উচিত নহয়। কিছু ক্ষেত্ৰত অতীতক মনত ৰখাটোও জৰুৰী, অতীতক শ্ৰদ্ধা কৰা জৰুৰী। কোন আপোনাৰ বিপদত কাষত আছিল, কাৰ জৰিয়তে আজি আপুনি সফলতাৰ দিশে আগবাঢ়িব পাৰিছে, ইত্যাদি ইত্যাদি কথা আপুনি পাহৰিব কেনেকৈ। কোনোবাই যদি আপোনাক বহু বেছি অগ্ৰাধিকাৰ দিয়ে, কোনোবাই যদি আপোনাক জোখতকৈ বেছি গুৰুত্ব দিয়ে, তেন্তে তেওঁ সুলভ বুলি কেতিয়াও নাভাবিব। এইটোহে ভাবিব যে আপোনাৰ কপাল বহুত ভাল, কাৰণ পৃথিৱীৰ কোটি কোটি মানুহৰ ভিতৰত তেওঁ আপোনাকহে অগ্ৰাধিকাৰ দিছে, আপোনাক বুজিবলৈ চেষ্টা কৰিছে। আপোনাৰ বাবে এই অত্যধিক গুৰুত্ব বা অগ্ৰাধিকাৰ বিৰক্তিৰ কাৰণ হ'ব পাৰে, কিন্তু এবাৰ ভালদৰে ভাবি চাব, যিজনৰ বাবে আপুনি ইমানেই স্পেচিয়েল যে যাৰ হৃদয় মন মগজু সকলোতে কেৱল আপুনি আপুনি আৰু আপুনিয়ে বাস কৰিছে, তেওঁক জানো অৱহেলা বা গুৰুত্বহীন কৰাটো উচিত। গতিকে তেওঁৰ গুৰুত্ব বা অগ্ৰাধিকাৰৰ মূল্য বুজিবলৈ শিকক, তেওঁৰ গুৰুত্ব অগ্ৰাধিকাৰৰ সন্মান কৰক। তেওঁ লাগিলে আপোনাৰ বন্ধু, আপোনাৰ ভালপোৱা কিম্বা আপোনাৰ বেষ্ট ফ্ৰেণ্ডেই হওক। হাজাৰ কষ্ট পোৱাৰ পিছতো যিজনে প্ৰতিবাদ নকৰি মৌন হৈ সহি থাকে, সেয়া তেওঁৰ দুৰ্বলতা বুলি ভুল নকৰিব, সেয়া তেওঁৰ পিতৃ মাতৃয়ে দিয়া ভাল শিক্ষাৰ পৰিচয়। স্বাৰ্থৰ বাবে আত্মীয় স্বজন সকলোৱে সহজতে হয়তো এৰি যাব পাৰে, কিন্তু স্বাৰ্থৰ কাৰণে প্ৰকৃত স্বামী স্ত্ৰীয়ে এজনে আনজনক কেতিয়াও সহজতে এৰি থৈ নাযায়। কোনো আপোনাৰ নহয় এই কথা মনত ৰাখিলেই বহু ক্ষেত্ৰত জীৱনটো সহজ হৈ পৰিব, মনৰ চাপ কম হৈ পৰিব, মন মুকলি হ'ব, নিজকে ফ্ৰী যেন লাগিব। যিখিনি পাইছে সেয়া বোনাচ বুলি ধৰি লৈ আগবাঢ়ি যাওক। কেতিয়াও কাৰো ওচৰত নিজৰ সততা বা নিজৰ ভাল গুণবোৰৰ কথা প্ৰকাশ নকৰিব, কিয়নো আপোনাৰ ওপৰত যাৰ বিশ্বাস আছে তেওঁৰ বাবে সেই কথাৰ কোনো প্ৰয়োজন নাই, আৰু যাৰ আপোনাৰ ওপৰত বিশ্বাস নাই তেওঁ কেতিয়াও আপোনাৰ সেই কথা বিশ্বাসেই নকৰিব। নিষ্পাপ হৈ আহিছিলোঁ, পাপী হৈ উভতি যাম, কেতিয়াও ভবা নাছিলোঁ এই পৃথিৱীত যে ইমান কষ্ট পাম। বন্ধুৱেই হওক, বান্ধৱীয়েই হওক, কোনো আপোন নহয়। ক্ষণিকৰ এই পৃথিৱীত কেৱল সকলো মাথো অভিনয়, সকলোকে কেতিয়াও নিজৰ দৰে নাভাবিব। এইদৰে ভাবিলে প্ৰতি মুহূৰ্ততে প্ৰবঞ্চিত হ'ব। অপ্ৰিয় হলেও এইটোৱেই সত্য যে আপুনি যাৰ ওচৰত সহজ সৰল হৈ থাকিব তেওঁ আপোনাক মূল্যহীন বুলি দলিয়াই দিব। ধনুৰ পৰা ওলোৱা শৰ আৰু মানুহৰ মুখৰ পৰা ওলোৱা শব্দ এবাৰ ওলাই গ'লে আৰু দুনাই ঘূৰি নাহে। অচিনাকি মানুহে আপোনাক কেতিয়াও নঠগে, ঠগে একমাত্ৰ আপোন মানুহে, ঠগে আপোনাৰ ওচৰত থকাজনে। জীৱনত ধন সম্পত্তি সকলো থাকিলেও কেতিয়াও সুখী হ'ব নোৱাৰি যদি আপোনাৰ শান্তি নাথাকে। আপোনাৰ মূল্য যিজনে বুজে তেওঁক কেতিয়াও অৱহেলা নকৰিব, আপোনাৰ গুৰুত্ব যিজনে বুজে ভুলতো তেওঁৰ পৰা দূৰ হোৱাৰ কথা মনলৈ নানিব। নিজৰ উপাৰ্জনেৰে চলা আৰু নিজৰ পৰিচয়েৰে পৰিচিত হোৱাৰ সমান শান্তি এই পৃথিৱীত আৰু একোৱেই হ'ব নোৱাৰে। যেতিয়া আপোনাৰ সময় ভাল চলিব, যেতিয়া আপোনাৰ হাতত বহুত ধন সম্পত্তি থাকিব, তেতিয়া সকলোৱে আপোনাক তেওঁলোকৰ আপোন বুলি দাবী কৰিব। যেতিয়া আপুনি প্ৰতিষ্ঠিত হ'ব, সমাজত যেতিয়া আপোনাৰ নাম থাকিব, তেতিয়া সকলোৱে আপুনি তেওঁলোকৰ চিনাকি বুলি আনক পৰিচয় দিব। সময়ে সকলোকে সকলো কথাৰ উত্তৰ দি দিয়ে। সত্য কথা প্ৰকাশ কৰাৰ সাহস সকলো মানুহৰ নাথাকে, যাৰ সেই সাহস থাকে তেওঁলোকে মিছাটো সহ্য কৰিব নোৱাৰে। জোৰ কৰি কোনেও একো লাভ কৰিব নোৱাৰে, ভাগ্য থাকিলে কোনেও একো কাঢ়ি নিব নোৱাৰে। হাজাৰ দুখ, অনেক বাধা, কিছু সমালোচনা, কম বেছি টনা আজোৰা থাকিবই, কেৱল মাত্ৰ নিজৰ লক্ষ্যটোক স্থিৰ কৰি আগবাঢ়ক। কোনেও আপোনাৰ সফলতা কাঢ়ি নিব নোৱাৰে। তিনিটা বস্তু জীৱনৰ পৰা হেৰাই গ'লে আৰু ঘূৰাই পোৱা নাযায়। এক, আত্মসন্মান; দুই, সঁচা বন্ধুত্ব; তিনি, সঁচা ভালপোৱা। যি কম কথা কয় সেইজনেই তেওঁৰ পছন্দৰ মানুহজনৰ সৈতে বহুত বেছি কথা পাতে। যেতিয়া আপুনি নিজকে প্ৰতিষ্ঠিত কৰিব পাৰিব তেতিয়া আপোনাক সকলোৱে প্ৰিয়জন হিচাপে পৰিচয় দিব, প্ৰতিষ্ঠিত হোৱাৰ আগত কেতিয়াও নিদিয়ে। আপোনাৰ যদি কাৰোবাক ভাল নালাগে তেন্তে গোপনে নাৰাখি, অভিনয় নকৰি তেওঁক মুকলিকৈ আপোনাৰ মনৰ কথা কৈ দিয়ক, কাৰণ আপোনাৰ অভিনয়ে কেৱল তেওঁৰ বিশ্বাসকেই নহয় গোটেই জীৱনটোকেই নষ্ট কৰি দিব পাৰে। মনৰ মাজত অশান্তি থাকিলে এই পৃথিৱীত সকলোখিনিয়েই বিৰক্তি যেন অনুভৱ হয়।
কাৰোবাক জীৱনৰ পৰা আঁতৰোৱাৰ প্ৰথম লক্ষণটো হৈছে কথা পতা বন্ধ কৰা। কাৰোবাক জীৱনৰ পৰা আঁতৰাই পঠিওৱাৰ দ্বিতীয় লক্ষণটো হৈছে ব্যস্ত আছোঁ, পিছত কথা পাতিম। এইখিনিয়েই হৈছে আমাৰ জীৱনৰ বাস্তৱতা। ভিডিঅ'টোৰ কোনটো লাইন আপোনাৰ জীৱনৰ সৈতে মিলি গৈছে কমেণ্টত উল্লেখ কৰিব। যদি ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰি আপোনাৰ প্ৰিয়জনক শ্বেয়াৰ কৰি দিয়ক। আৰু এতিয়াও যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে আজিয়েই ছাবস্ক্রাইব কৰি লৈ বেল আইকনটো ক্লিক কৰি লওক, যাতে পৰৱৰ্তী সময়ত জীৱনটো সুন্দৰকৈ আগবঢ়াই নিবলৈ প্ৰয়োজন হোৱা এনে মূল্যৱান জ্ঞান আপুনি আগতীয়াকৈ লাভ কৰিব পাৰে। আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।